এটা খুবই গুরুত্বপূর্ণ খবর দিব বিচাৰিছো। শিক্ষকৰ প্ৰহাৰত এবাৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এগৰাকী ছাত্ৰী আৰু ছাত্ৰীগৰাকীৰ অভিভাৱকৰ ফালৰ পৰা এই অভিযোগ অনা হৈছে। আমি সবিশেষ এই মুহূৰ্তত তাৰ ভিতৰত দৰ্শকসকলৰ বাবে লৈ আহিছো যে শিক্ষকৰ প্ৰহাৰত গুৰুতৰভাৱে এগৰাকী ছাত্ৰী আহত হোৱাৰ অভিযোগ। শিক্ষকৰ বিৰুদ্ধে চাঞ্চল্যকৰ অভিযোগ ছাত্ৰীগৰাকীৰ পৰিয়ালত। রূপৈ হাতর শিক্ষক সাইফুল ইসলামের বিরুদ্ধে ছাত্রীক প্রহার করার অভিযোগ। কোচগাঁও হাজি আব্দুল জব্বার মুক্তাব স্কুলের শিক্ষকের বিরুদ্ধে উত্থাপিত হয়েছে অভিযোগ। রূপৈহাট আরক্ষী থানার শিক্ষকজনের বিরুদ্ধে ইতিমধ্যে গোচর রুজু করা হয়েছে। গুরুতরভাবে অসুস্থ ছাত্রীগুলি উন্নত চিকিৎসাভাবে অনা হচ্ছে গুয়াহাটিল। এগারী ছাত্রীক প্রহারের অভিযোগ শিক্ষকের বিরুদ্ধে আর ছাত্রীগুলি গুরুতরভাবে অসুস্থ হয়ে পড়েছে আর এই ছাত্রীগুলি গুয়াহাটিল অনা হচ্ছে উন্নত চিকিৎসার। ইতিমধ্যে ঘটনা মীমাংসা করাবলে পরিয়ালক একাংশ হেঁচা দিয়ারও অভিযোগ। ধনের বিনিময় আহত ছাত্রীর পিতৃরপা মীমাংসা পত্র স্বাক্ষর লওয়া বলেও অভিযোগ তুলিছে বহুতে। এ পর্যন্ত নগাঁও জেলা শিক্ষা বিভাগে ব্যবস্থা গ্রহণ নকরারও অভিযোগ। আমি নিশাংশ দেখুৱাই আছো আৰু এই বিদ্যালয়খনৰ এগৰাকী শিক্ষক সাইফুল ইসলাম। এই সাইফুল ইসলামে এগৰাকী ছাত্ৰীক প্ৰহাৰ কৰাৰ অভিযোগ আৰু ছাত্ৰীগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে আৰু তেওঁক ইতিমধ্যে উন্নত চিকিৎসাভাৱে গুৱাহাটীলৈ লৈ আনিছে বুলি জানিব পৰা গৈছে। আৰু শিক্ষকৰ বিৰুদ্ধে কেতবোৰ চাঞ্চল্যকৰ অভিযোগ আৰু একে সময়তেই শিক্ষকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ খবৰ আহি পৰিছে। মন্তব্য আছে আগবঢ়াইছো। মোৰ ছোৱালী মেহবুব মুকাৰিমা স্কুলত গৈছে, ছাৰে কিবা এটা প্ৰশ্ন উত্তৰ দিব পৰা নাই, সেইকাৰণে মোৰ ছোৱালীক বেয়াকৈ মাৰপিট কৰিছে। কোনটো ছাৰে? সাইফুল মাষ্টৰে। স্কুলৰ নাম? কোচগাঁও হাজি আব্দুল জব্বাৰ মুক্তাব বিদ্যালয়। তাৰপিছত আপোনালোকৰ কি হৈছে? তাৰপিছত আমালোকে ছাৰকো সুধিছোঁ যে আপোনালোকে যেনেকৈ বেয়াকৈ মাৰপিট কৰিলে। ছাৰে কৈছে অঁ মাৰিছোঁ, পিটন দিছোঁ, পিটনটো লাগি গৈছে জোৰে জোৰেকৈ। তাৰপিছতে আমালোকে কৈছোঁ এতিয়া কি কৰিব। পিছত আমালোকে গৈছোঁ ৰূপহী হস্পিটেলত। সিৰ ডক্টৰে ক'লে যে এতিয়া তুমি এটা এণ্ট্ৰি কৰা। আমালোকে এণ্ট্ৰি কৰা নাই। কিয় কৰা নাই? যে সেই মাষ্টৰে কৈছে তুমি এণ্ট্ৰি কৰিব নালাগে, তুমি ইয়াত ইয়াত আহা, আমালোকে চিকিৎসা কৰি দিম। তাৰপিছত আমালোকে আহিলোঁ, এণ্ট্ৰি কৰা নাই তাৰপিছতে মাষ্টৰে কৈছে যে চিকিৎসা কৰি দিবা। এতিয়া চিকিৎসা কৰি নিদিয়ে। তাৰপিছত আমালোকে বহুত দিন অপেক্ষা কৰিলোঁ। কৰাৰ পিছত আমালোকে ছোৱালীটো একদম বেমাৰী বেছি হৈ গৈছে। তাৰপিছত আমালোকে ৰূপহী গৈছোঁ থানাত, থানাত গৈছোঁ। গৈ পেলাই আমালোকে কেছ কৰিলোঁ। কেছ কৰাৰ পিছত অ'চি ছাৰে সিহঁতক মাতি নিলে, মাষ্টৰক মাতি নি পেলাই কৈছে যে নিমংসা কৰিব। তাৰপিছত আমালোকে কৈছোঁ নিমংসা নালাগে, আমাৰ ছোৱালী বেমাৰ হৈছে, বেমাৰটো ভাল হ'লে আমাৰ আৰু একো নালাগে, আমাৰ ছোৱালী উচিত এই চিকিৎসাটো লাগে। কৈছে যে 1,00,000 টকা লাগবে তুমি নিমংস হও। মানে সেইটো কৈছে না এই 30,000 টকা দিম নিমংস হও। মানে নিমংস মানে আমার দুই করেছে করে আমি ওকে লই গেছি, মানে যাওয়া না, মানে যাওয়া নাই। মানে কৈছে মানে কৈছে ক ঠিক আছে তে ল, মানে হ্যাঁ ভিডিও করি লাগবে। কোনে কৈছে ভিডিও? ওসি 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 ভিডিও করেছে আর কৈছে ক যে রেভিনিউ ফেরত সহি করে গেলে।